নির্মিত হইছে মৃত দেহর পাহাড়। অতীত হকৌন নিম্মম, অতীত হকৌন নিম্মম কাহিনী, আহে আও আজি আও নানিবি মনত, নবজন্মে আহি তই পাণ্ডৱ জ্যেষ্ঠ শহুদ। তাৰপিছত অ কিন্তু কিন্তু সসপে সসক্ষে দেখিবা তুমি, কৌ অব অন্যায় অধম্ম, সে মই কওঁ আজি তোমাক, হয়নে? হৈছে কৌ অব পক্ষ তুমি কোৱা ফৈহা, তেন্তে পাপ পক্ষ কৈ সমৰ্থন বাছি ল'বা নিজে তুমি ন ক পথ। তাৰপিছত অ বাছা কন্ন, তাৰপিছত কি অ কান্দে, এতিয়া কান্দিব লাগিব, বাছা কন্ন। ঘৰলে আহিবলৈ মনত নপৰে, লোকৰ মানুহে ঘৰলৈ নি আখোৱা ঘৰত লাগিছে, ভাগে ভাগে বচন মুখস্থ কৰিছে। আমাৰ জনে আকৌ লোকৰ ঘৰে ঘৰে ফুৰা নাই, হে ভাওনাৰ কামতহে লৰি ফুৰিছো, কত কি ঠিক কৰিব লাগে, কাক কত খবৰ দিব লাগে, সেইবোৰ কামতে ঘূৰি ফুৰিছো। কেলে কাকতীয়নী ঘৰলৈ গৈ কাকতীয়নী বচন চাই নিদিলে? মই বৰ লাজ পালো দিয়া, সেই কাকতি মানুহজন বিৰাট ভদ্ৰ মানুহ বুজিছা, তোমালোকে তেওঁৰ বাহিৰখনে দেখিছা, ভিতৰখন কিন্তু সম্পূৰ্ণ বেলেগ। তেওঁৰ আগত আজি তোমালোকৰ কথা বতৰাবোৰক লৈ চেহ বৰ লাজ পালো দিয়া। এ থক, এতিয়া লাজ চাজ পাব নালাগে। এই মোৰ এই বিলাপটো কেনে হৈছে সুধো তাৰমানে, এবাৰ শুনিবনে? আৰু শুনকচোন অ গোৱা। কৈক গলা পঞ্চ পুত বান্ধু তনয়হে, আয়ে দুষ্ট মতি দুযু ধনে সংহা, তোমাৰ গলাটো কিন্তু মানিব লাগিব দেই, তুমি যে ইমান সুন্দৰ বিলাপ গাব পাৰা মইতো আগতে জনাই নাছিলো। এ আমাৰ সেই কাকতীয়নীৰ মাতডাল একেবাৰে পাতিহাঁহৰ দৰে বুজিছা? নহয়, কুলিৰ মাত। কুলিৰ মাত, হে সঁচা কৈছো, তোমাৰ মাতটো মানিছো দেই। ৰবা, এইখিনিতে মই মোৰ বচন এফাকি গাই শুনাও। অঁ গাওক। ঠিক আছে, ৰবা শুনিবা। অন্যায় ক্ষমৰ কৰি কুৰুক্ষেত্ৰ কলংকিত নকৰিবা সখা, অন্যায় ক্ষমৰ কৰি শত্ৰুনাশ কেতিয়াও নোৱাৰিবা কৰিব, প্ৰচণ্ড প্ৰতাপী যদি ৰজা দুৰ্যোধনে লক্ষ লক্ষ সেনানীক লগত লৈ পঞ্চভাতৃ পাণ্ডৱৰ সৈতে সন্মুখীন হব খোজে, অন্যায় যুদ্ধত ধ্বংস হব, ধ্বংস হব কুৰুকুল এটি পলকতে। ভাল হৈছে, এতিয়া এ প্ৰেক্টিছেই পদূলি শুঙি ফুৰকে যা। হব দিয়া, হে এতিয়া ভালকে কিবা অলপ খাই লওঁ বুইছা, ৰাতিলৈ আখৰা আছে নহয়, আজি বোলে বাজানাৰ লগত হব, বায়নো আহিব। আপুনি খুলি নবজানি গত থাকিম, কিন্তু মেইনলি মই বচন গাব লাগিব নহয়, বাকীখিনি বায়নে চলাই যাব। হেই আপুনি বহক, মই খাওঁতকে কিবা এটা লৈ আহোগে খাবলৈ। অঁ যোৱা। অঁ অন্যায় সমৰ কৰি কলংকিত কি আছিলে কি আছিলে কি আছিলে অঁ
কলঙ্কিত নকৰিবা সখি। অ হরে তদনন্তর ভীমর প্রবেশ লক্ষ্য এতিয়া ভীমর বচনা ফাঁকি গাব লাগে। দুর্যোধন দুখাখন বাহুর বলরে তোর গর্ব করিম করব বুড়িয়া তদনন্তর উত্তরার প্রবেশ দেখ। ঠেই ঢেই দাদাও ফিট, ঠেই ঢেই দাদাও ফিট, ঠেই ঢেই দাদাও ফিট, ঠেই ঢেই দাদাও ফিট, ঠেই ঢেই দাদাও ফিট। তদনন্তর দ্রৌপদীর প্রবেশ দেখ। বমনিক আহক আহক। ওই প্রাণনাথ, বমনি ওই প্রাণনাথ নহয় নহয়, চাব হে প্রাণনাথ, হে প্রাণনাথ, এদিনৰ পৰাজয়ে আমাৰ সেনা হতাশ কৰিব নোৱাৰে। যদি ধৰ্ম আছে, যদি পাপ পুণ্যৰ বিচাৰ আছে, পাখণ্ড দুৰ্যোধনৰ শেষ ফল শোচনীয় হবই হব। মই কি কৰিলো হেনাথ? যি পাপ মুতি দুখাখনে মোৰ কাপোৰ খুলি ৰাজসভাত লাজ দিছিল, তাৰ প্ৰতিফল ভোগ কৰিব না নাই ক ক হে প্রাণনাথ, কৃষ্ণ ঠিক।
অৱস্থাত আছিলো, সেইটো ক্ষণ আজি তোমাৰ সন্মুখত। এৰা, পিছ পৰিলেতো নহব, কিছু সময় তুমি মোক ভাবিবলৈ দিয়া। Powered by শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন, co-powered by আনমোল বাটাৰ বেক, অতিৰিক্ত মাখনেৰে ভৰপূৰ। আগবঢ়াইছে সুপাৰ ভেজমল 33 কেচ কালা, সুৰক্ষিত কালে মেৰে বাল, ভেজমল নে কিয়া কমাল, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, বিমল আহে আহে কিশোৰৰ দম, ভিভেল চো কিচমিচ মেলেটেলো, অতুল অটো গুড নাইট ফাস্ট কার্ড, পড়াইছে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফটক সে ফুর, নেরোলেক সুরক্ষা চকি অর নথিং, ওয়াইল্ডস্টোন কোড টিভিএস এক্সএল 100, আইডিয়া 4G, প্রেস দিস প্রেসার কুকার, এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ, বিগ বাজার, মুথুট ফাইন্যান্স, টিভিএস আপাচি আরটিআর, এভরিডে মশলা ফিউশন, সানফ্রেশ ডেয়ারি হোয়াইটনার, সাইকেল পিওর আগরবাতি আর নিহার জেসমিন। তৰা, যিটো ক্ষণৰ অপেক্ষাত আছিলো সেইটো ক্ষণ আজি তোমাৰ সন্মুখত। এৰা, পিছ পৰিলেতো নহব, কিছু সময় তুমি মোক ভাবিবলৈ দিয়া। সময় অপচয় নকৰিবা, সময় অপচয় কৰিলে ঘূৰাই পোৱাটো টান। জানো, আৰু সেই কথাটোৱেও বাৰে বাৰে মোৰ মনত খুন্দিয়াই থাকে। চোৱা, ইফালে মালিকৰ ঘৰ মানুহ হ'ব এতিয়া, দিনটো তেওঁলোকে ভাগৰি জুগৰি আহিছে, এতিয়া আকৌ ভাওনা আখৰা কৰিও ভাগৰি গৈছে, সোনকালে ভাতকেইটা বনাই আহা। হ'ব দিয়া, যামেই মই এতিয়া মালিকৰ ঘৰত ভাত পানী বনাই একেবাৰে মই খুৱাই থৈ আহোঁগৈ। যোৱা, মই ইয়াত সকলো ৰেডি কৰি ৰাখোঁ, তুমি তাত ভাত খাই নাহিবা, ইয়াতে খাবাহি। হ'ব দিয়া, মই বাৰু ভাত ইয়াতেই খামহি। সোনকাল কৰা। দিয়া, মই আহিলোঁ। ঠিক আছে, বেষ্ট অফ লাক। থেংক ইউ। লিখিছ পেণ্ডেল লেখ তই 8,000, 9,000, 12,000 লাগিব। আদে লেখ, আৰু কি লিখিছ? চেয়াৰ লেখ, 300 লাগিব। আচ্ছা হ'ব, লাইট লেখ, লাইট জিলিক জালাক কৰি থাকিব লাগিব। এই জিলিক জালাক কৰি থাকিব লাগিব, ভাত হোৱাই নাই, তোৰ টোপনি ধৰিলেই নে? জীৱনটোত তই হোৱাৰ বাহিৰে কিবা কৰি পালিনে? হা, ওখ ৰাম, এই ৰাতিখননো কোন আহিল? আই ৰ, মই চাইছো। মই যাবলৈ লোৱাও নাই। তৰা, তুমি এইখিনি সময়ত কি হ'ল? একো নাই হোৱা আংকল, আচলতে ঘৰ গৈ পাওঁতে নয়নে কিবা কিবি ক'লে, আণ্টিহঁতে গোটেই দিনটোৰ পৰা এই ৰাতিলৈকে ৰিহাৰ্চেল কৰি কৰি ভাগৰি গৈছে, তুমিতো অকণমান হেল্প কৰি দিব পাৰিলা হয়, আন নালাগে তুমিতো ভাতকেইটা বনাই দিব পাৰিলা হয়, সেইকাৰণে আহিলোঁ। তুমি ইমান কষ্ট কৰি নাহিলেও হ'ল, ঠিক আছে, কৰোঁ বুলি আহিছে যেতিয়া কৰাহি, যোৱা। তৰা, এটা কাম কৰা, তুমি পাকঘৰলৈকে যোৱা, আণ্টি তাতে আছে। হ'ব আংকল। এই আপুনি চাগে ভাবিছে এই ৰাতিখন মই কি কৰিবলৈ আহিছো। নহয় নহয়, মইও কেনেকৈ ছোৱালী চাওকচোন, আপোনালোকে দিনটো আখৰা কৰি আহিছে, মইতো লগতে আহি ভাতকেইটা বনাই দি যাব পাৰোঁ। নয়নে মোক ইমান গালি পাৰিছে জানেনে, দিয়ক মই কাটিছোঁ দিয়ক। থেংক ইউ ভাই, তুমি যে বৰ ভাল ছোৱালী দেই। অ আণ্টি, মুঞ্জনী কলৈ গ'ল? এই কাপোৰকেইটা সামৰিছে নেকি? অঁ, আপুনি এটা কাম কৰকচোন, আপুনি ৰেষ্ট কৰক, মই এইখিনি মুনক কাটিবলৈ দি বাকী কামখিনি কৰোঁ। তুমি ৰান্ধিবা? অঁ ঠিক আছে, তেনেহ'লে তুমি লাগা, মই মুনক পঠিয়াই আছোঁ। অঁ
তুমি কিন্তু খাই বহে যাবা দেই। নালাগে আন্টি, মোৰ কাৰণে নয়নে ঘৰত ভাত বনাই আছে, মই আপোনালোকক খুৱাই থৈ যাম দিয়ক। ঠিক আছে বাৰু, তুমি লাগাচোন, মই মুনক পঠিয়াই দিছো। ঠিক আছে। আজি তো আকলক পুয়া কথা। হুৱাই মালিকা দেউতাৰ মেইন দৰ্জাখন খোলা আছে যে, লাইটটো জ্বলি আছে। মালিকা দেউ বাৰু ইমান সোনকালে নুঠে, কিন্তু মালিকিনী বাইদেউটো সোনকালে উঠি মৰ্ণিং ৱাক কৰিবলৈ যায় আৰু যাওঁতে সদায় লাইটটো অফ কৰি যায়। খুব সম্ভৱ আজি পাহৰিলে, এবাৰ মাতি চাওঁ। অ মালিকা দেউ, মালিকা দেউ, অ মালিকা দেউ, অ সৰু মালিকা দেউ, মালিকা দেউ, অ মালিকা দেউ। ৱাহ, ইমানকেইটা টোফালি চিঞৰিলো তথাপিও কাৰো মাত খাৰ নাই। নাই, তাৰপৰা ভিতৰলৈ যোৱাই ভাল। অকলে যোৱাটো বেয়া হ'ব, আমাৰ এই পুলিচ কাৰ্ডডাল আজিহে নোহোৱা হ'ব লাগে নে, সেই কিবা ছেক্ৰেটৰী ডিউটি নে তেখেতৰ ডিউটিত গৈছে। কি কৰা যায়, কি কৰা যায়, কি কৰা যায়। অহ, এয়া দেখোন কেউ উৎকাই দিওঁ। অ কেউ উৎকাই দিওঁ, কেউ উৎকাই দিওঁ, অ দৌৰি আহকচোন, অ কেউ উৎকাই দিওঁ, দৌৰি আহকচোন। ইমান বেয়াকে চিঞৰিছ, কিবা হৈছে নেকি? অ কাইদেউ চাওকচোন চাওক, মালিক কাইদেউহঁতৰ মেইন দৰ্জাখন খোলা আছে, লাইটটো অন হৈ আছে, ইমানকে চিঞৰিছো কোনো মাত খা নাই। আনকালেতো এনেকুৱা কেতিয়াও নহয়। অ কাইদেউ মোৰ কিন্তু বিৰাট ভয় লাগিছে পাই, এবাৰ ভিতৰৰ পৰা আহোগৈ বলক না। অ বলচোন বল, যাওঁ যাওঁ। অ বল। অ ই দেখোন ইয়াতে হলে কি হৈছে ইয়াত? অমন মন, অমন, অহো মালিকাইদেউ, অহো মালিকাইদেউ উঠক। অ কাইদেউ মোৰ কিন্তু বিৰাট ভয় লাগিছে পাই। এই তোৰ ভয়টো থকচোন, এই কাকুতিহঁত ক'ত আছে চাওঁচোন। অ আছো না, হলক সর্বজন হ আমার অবসন, ভাড়া ঘরের কিছু কথা শুনা বিবরণ, powered by hoktihali aru khusto khorirar babe iuruin nutrigrain, co powered by anmol butterback otirikto makonere bharpur agborhale super vesmol 33 case kala surakshit kale mere bal vesmol ne kiya kamal amul the taste of india bimal ahe ahe kihoror dom vivel so kismis meletelo atul auto good night fast card parhai se dhyan hatane wale machharo ko kare fatak se phur narolex suraksha chokki or nothing wildstone coat tvs xl 100 idea 4g prestige pressure cooker airtel india's first open network himalaya moisturizing aloe vera face wash big bazaar muthut finance tvs apache rtr everyday masala fusion sunfresh dairy whitener cycle pure agarbatti aru nihar jasmine।